স্বামীক ধরার বাবে খ খ মহিলাই কপাইছে থানা থানালৈ উলাই আহিছে খ খ মহিলা তেওঁলোকে প্ৰতিবাদ কৰিছে স্বামীক উলিয়াই দিব লাগে থানাৰ পৰা এই মুহূৰ্তৰ খবৰ আমি জনাইছো টাইম 8ৰ দৰ্শকক আমি দেখুৱাব বিচাৰিছো কেনে ধৰণে তেওঁলোকে থানা কপাইছে খ খ মহিলা থানালৈ উলাই আহিছে স্বামীক ধরার বাবে খ খ মহিলাই থানা কপাইছে তেওঁলোকে প্ৰতিবাদ কৰিছে থানাৰ বাহিৰত হুলস্থুলীয়া পৰিবেশ প্ৰতিবাদমুখৰ পৰিবেশৰ সৃষ্টি হৈছে তামাৰহাট থানা চৌহদত পত্নী মাতৃ আত্মীয় কপালে থানা চৌহদ খ খ মহিলাই ঘেৰি ধৰিছে থানা কেৱল পত্নীসকল নহয় মাতৃসকল ওলাই আহিছে ওচৰ চুবুৰীয়া ওলাই আহিছে সকলো মহিলাই প্ৰতিবাদ কৰিছে মুক্তাৰ হুছেইন নামৰ এজন ব্যক্তিক অবৈধ স্বামী বুলি ধৰিছিল আৰক্ষীয়ে আৰু তাৰ পাছতে এই ঘটনা সংঘটিত হৈছে নাবালিকা কন্যা বিয়া পতাৰ অভিযোগত আছিল মুক্তাৰ হুছেইনৰ বিৰুদ্ধে আৰু সেই মুক্তাৰ হুছেইনক উলিয়াই দিব লাগে বুলি বিভিন্নজনে এতিয়া প্ৰতিবাদ কৰিছে মুক্তাৰ হুছেইনে নাবালিকা বিয়া পতা নাই বুলি ওলাই আহিছে খ খ মহিলা পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে তামাৰহাট আৰক্ষী মোতায়েন কৰিবলগীয়া হৈছে এই মুহূৰ্তৰ খবৰ আমি জনাইছো অবৈধ স্বামী ধৰা অভিযান অব্যাহত আছে সমগ্ৰ ৰাজ্যজুৰি মুক্তাৰ হুছেইন নামৰ এগৰাকী বিৰুদ্ধেও আছিল অভিযোগ আৰু তাৰ পাছতে তামাৰহাট থানা চৌহদত পত্নী মাতৃ আত্মীয় কপাইছে চৌহদটো যথেষ্ট প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে প্ৰতিবাদমুখৰ পৰিৱেশৰ সৃষ্টি হৈছে শ শ মহিলাই থানাখন ঘেৰি ৰাখিছে মুক্তাৰ হুছেইনে নাবালিকা বিয়া পতা নাই এয়া মিছা কথা বুলি তেওঁলোকে কৈছে তেওঁক বৰ্তমান ষড়যন্ত্ৰ বলি হৈছে বুলি উল্লেখ কৰিছে তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছে তামাৰহাট থানা চৌহদত বাহিৰত তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু এই মুহূৰ্তত বিশেষ দৃশ্যটো আমি দেখুৱাব বিচাৰিছোঁ এই দৃশ্যটো চাওক কান্দি কান্দি একাংশ মহিলাই প্ৰতিবাদ কৰিছে এক হুলস্থুলীয়া পৰিৱেশৰ সৃষ্টি হৈছে বিশেষ দৃশ্য এই মুহূৰ্তত আমি দেখুৱাইছোঁ টাইম 8ৰ দৰ্শকক এয়া তামাৰহাটৰ দৃশ্য তামাৰহাট থানা চৌহদত এইসকল মহিলাই এইদৰে ওলাই আহি কান্দি কান্দি হাহাকাৰ কৰিছে মুক্তাৰ হুছেইন নামৰ এজন ব্যক্তিৰ বাবে গোট খাইছে এইসকল মহিলা ইয়াত মুক্তাৰ হুছেইনৰ পত্নী আছে মুক্তাৰ হুছেইনৰ মাতৃ আছে মুক্তাৰ হুছেইনৰ খুৰা খুৰী আছে মুক্তাৰ হুছেইনৰ ওচৰ চুবুৰীয়া আছে অঙহী বঙহী আছে মুক্তাৰ হুছেইনৰ পৰিয়ালৰ আছে ওচৰ চুবুৰীয়া আছে আৰু কেৱল মহিলা এইসকল মহিলাই এইদৰে প্ৰতিবাদ কৰিছে মুক্তাৰ হুছেইন নিৰ্দোষী বুলি ক'ব বিচাৰিছে তেওঁলোকে নাবালিকা বিয়া পতাৰ বিৰুদ্ধে মুক্তাৰ হুছেইনৰ বিৰুদ্ধে আছিলে এজাহাৰ আৰু তাৰ পাছতে তেওঁলোক ওলাই আহিছে মুক্তাৰ হুছেইনৰ পত্নী নাবালিকা নহয় মুক্তাৰ হুছেইনৰ বিৰুদ্ধে এয়া ভুৱা অভিযোগ বুলি তেওঁলোকে উল্লেখ কৰিছে যিটো সময়ত বাল্য বিবাহ ৰোধ কৰিবৰ বাবে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বিগ একশ্যন লৈছে আৰু এই বিগ একশ্যনক সকলোৱে সঁহাৰি জনাইছে বিভিন্ন প্ৰতিক্ৰিয়া পাৰ্শ্বক্ৰিয়াও সংঘটিত হৈ গৈছে সেয়া আমি ক'বলৈ নাযাওঁ কিন্তু তাৰ মাজতে সংঘটিত হৈছে এইটো এটা ঘটনা তামাৰহাটৰ দৃশ্য আমি দেখুৱাইছো মুক্তাৰ হুছেইন নামৰ এগৰাকীৰ বিৰুদ্ধে আছিল এফ আই আৰ তেওঁ নাবালিকা বিয়া কৰাইছিল বুলি অভিযোগ আছিল কিন্তু এওঁলোকে কৈছে যে মুক্তাৰ হুছেইনৰ বিৰুদ্ধে থকা এই অভিযোগ সম্পূৰ্ণৰূপে মিছা মুক্তাৰ হুছেইনৰ পত্নী নাবালিকা নহয় ইয়াত মুক্তাৰ হুছেইনৰ পত্নীও আছে মুক্তাৰ হুছেইনৰ মাতৃ আছে মুক্তাৰ হুছেইনৰ খুৰী আছে মুক্তাৰ হুছেইনৰ বৰমাক আছে মুক্তাৰ হুছেইনৰ সকলো আত্মীয় মহিলাসকল আছে ওচৰ চুবুৰীয়া আছে সকলোৱে নিৰ্দোষী বুলি কৈছে তেওঁ আৰু তেওঁ নিৰ্দোষী বুলি কৈ মুক্তাৰ হুছেইনক এৰি দিব লাগে বুলি এইসকল মহিলা ওলাই আহিছে প্ৰতিবাদ সাব্যস্ত কৰিছে আৰক্ষীৰ এটা দল মোতায়েন কৰিবলগীয়া হৈছে বুলি জানিব পৰা গৈছে আমাৰ সাংবাদিকে প্ৰেৰণ কৰা এই বিশেষ ভিডিঅ'টো এই মুহূৰ্তত আমি দেখুৱাই আছো চাওক কিদৰে তেওঁলোকে কান্দি উঠিছে মুক্তাৰ হুছেইন নিৰ্দোষী এৰি দিব লাগে বুলি তেওঁলোকে কৈছে চাওক আৰু আৰক্ষীৰ সৈতে তেওঁলোকে তৰ্কাতৰ্কি কৰিছে কথা পাতিছে মুক্তাৰ হুছেইন নিৰ্দোষী বুলি তেওঁলোকে উল্লেখ কৰিছে যিটো সময়ত অবৈধ স্বামী ধৰা অভিযান অব্যাহত আছে এগৰাকী মুক্তাৰ হুছেইনৰ নামতো আছিল বিশেষ অভিযোগ তেওঁ নাবালিকা বিয়া কৰাইছিল বুলি অভিযোগ আছিল তাৰ পাছতে এই সকলোকে কান্দি উঠিছে এইগৰাকী মুক্তাৰ হুছেইনৰ পত্নী কলাপ হিজাবত যিগৰাকী লোকে কান্দি আছে আমাৰ স্বামী তেওঁ উল্লেখ কৰিছে যে তেওঁ মুক্তাৰ হুছেইনৰ সেইগৰাকী পত্নী নাবালিকা নহয় উল্লেখ কৰিব বিচাৰিছে আৰু মুক্তাৰ হুছেইনৰ মাতৃ ওলাই আহিছে এইসকল মহিলা ওলাই আহিছে মুক্তাৰ হুছেইনক এৰি দিব লাগে এয়া দেখিবলৈ পালে মুক্তাৰ হুছেইনৰ সেইগৰাকী পত্নী কলা হিজাবত সেইগৰাকী পত্নীয়ে কান্দি উঠিছে আমাৰ স্বামী বুলি কৈ কিবা এটা কৈছে তেওঁ আৰু সকলোৱে এতিয়া প্ৰতিবাদ মুখৰ পৰিৱেশৰ সৃষ্টি কৰিছে তামাৰহাট থানাৰ চৌহদৰ বাহিৰৰ এই পৰিৱেশটো আমি দেখুৱাইছোঁ দুইটা মানুষ নিয়েছে এই সংসারটা কেরা চালায় এখন কেরা কি করে আমি বাড়ির মধ্যে একলা মানুষ এখন কেরা কি করে যে একটা মানুষ নাই বাড়িতে আমি একলাই রাতে ঘুমাইছি আমার বাড়িতে একটা মানুষও নাই ওই দিয়ে সংসার চালায় দুইটা বাপ বেড়ায়
দুইটা বাপেরাই নিয়ে আইছে দুইটাই না দিয়ে দিছে এখন আমি কিবা করে চলি আমি এই সংসারটা কিবা করে চালাবো আমি একা মানুষ আমি মেয়া মানুষ আমি কিবা করে এই সংসার চালাবো আমি আমার স্বামী লাগে আমার স্বামীর এই দুইটাই না দিয়ে দিছে বা করে আমার কালকার দিকে আমার খাওয়া নাই ঘুম নাই চালাই আমরা সংসারটা চালাই দুইটা মানুষ নিয়েছে এই সংসারটা কেরা চালায় এখন কেরা কি করে আমি বাড়ি মধ্যে একলা মানুষ এখন কেরা কি করে যে একটা মানুষ নাই বাড়িতে আমি একলাই রাতে ঘুমাইছি আমার বাড়িতে একটা মানুষ নাই ওই দি সংসার চালায় দুইটা বাপ বেড়াই নিয়ে আইছে দুইটাই না দিয়ে দিছে এখন আমি কিবা করে চলি আমি এই সংসারটা কিবা করে চালাবো আমি একা মানুষ আমি মেয়া মানুষ আমি কিবা করে এই সংসার চালাবো আমি আমার স্বামী লাগে আমার স্বামীর এই দুইটাই না দিয়ে দিছে বা করে আমার কালকার দিকে আমার খাওয়া নাই ঘুম নাই